নমস্কাৰ প্ৰথমতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি সহজতে বনাব পৰা নিমকি ৰেচিপি এটা লৈছোঁ অলপ বেলেগ ধৰণে বনাইছোঁ কিন্তু একেবাৰে ইজি আৰু খাবলৈ খুব ভাল লাগে সন্ধিয়া টাইমত চাহৰ লগত কিবা এটা সকলোৰে খাবৰ মন যায়েই নহয় জানো আপোনালোকে যট পট এনেধৰণে বনাই খাব পাৰে ইয়াৰ জুতি ল'ব পাৰে একেবাৰে সহজ আৰু খাবলৈ খুব এটা ভাল লাগে আৰু ইয়াৰ টেষ্টটো অলপ সুকীয়া হয় নিমকিৰ দৰে বনায় যদিও নিমকিৰ নিচিনা সোৱাদ নহয় আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব শেষত আপোনালোকৰ সুন্দৰ মতামত কৰি জনাবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আৰু কথা নাপাতি যাওঁ বোলক ৰেচিপিটোৰ ফালে প্ৰথমতে এটা পাত্ৰ লৈছোঁ ইয়াতে মই মেজাৰিং কাপৰ জোখাৰে একাপ দিছোঁ ময়দা আৰু লগতে এয়া দিছোঁ কেইটামান কালজিৰা কালজিৰা কেইটামান দিলোঁ লগতে এতিয়া দিছোঁ অকণমান নিমখ আৰু এতিয়া দিছোঁ অকণমান এচামুচতকৈ অলপ কম বেকিং পাউদাৰ দিছোঁ আৰু এতিয়া গোটেইখিনি শুকান সামগ্ৰী ভালদৰে মিলাই ল'ম তেতিয়া গোটেইখিনি ভালকৈ মিলিব আৰু এতিয়া ইয়াৰ লগতে দিছোঁ এক চামুচ ডাঙৰ চাইজৰ ঘিউ দিছোঁ মই এতিয়া ঘিউখিনি ইয়াৰ লগত ভালদৰে মিলাই ল'ম ঘিউ দিলে মচমচীয়া হয় নিমকিটো খাবলৈ ভাল লাগে সেইবাবে ঘিউ অকণমান দি দিছোঁ আৰু এতিয়া মই ইয়াতে দিম অকণমান কুহুমীয়া পানী লৈছোঁ কুহুমীয়া পানী কম কম পৰিমাণে দি দি এটা দৌ প্ৰস্তুত কৰি ল'ম দৌটো খুব বেছি টানো নকৰি কৰিব আৰু একেবাৰে ঢিলাও কৰি নেপেলাব আৰু এইখিনি এনেদৰে ভালদৰে গোটেইখিনি মিলাই ল'লোঁ আৰু এইখিনি এতিয়া অলপ সময় মঠি ল'ম মঠি ল'লে ভাল হয় বস্তুটো খাবলৈ মচমচীয়া লাগে খাবলৈ সেইকাৰণে আপোনালোকে অলপ সময় পোন্ধৰ মিনিটমান মঠি ল'ব এনেদৰে এতিয়া এখন মই এয়া বেলনা লৈছোঁ বেলনাত এয়া এইটো বেলি লৈছোঁ বেলা বেলাটো আপোনালোকে একেবাৰে পাতলা নকৰিব অকণমান ডাঠ কৰি ৰাখিব কিন্তু একেবাৰেও ডাঠ নকৰিব এয়া চাওক এইখন মোৰ বেলা হৈ গ'ল এতিয়া এখন চুৰি লৈছোঁ চুৰি সহায়েৰে মই এয়া দেখিছেনে প্ৰথমতে মাজতে দুভাগ কৰিছোঁ তাৰপাছত চাৰিভাগ কৰিছোঁ আৰু এনেকৈ ছভাগ আঠভাগ কৰি মই ট্ৰাইংগল শ্বেপত এইখিনি কাটি লৈছোঁ এনেধৰণে একেবাৰে সিজি হয় আপোনালোকে যদি সৰু কৰিবলৈ বিচাৰে আৰু এভাগ কাটি দিব পাৰে মই ইমানটো জোখতে ৰাখিছোঁ কাটাটো এনেকৈ এয়া চাওক ট্ৰাইংগল জোখত মই এনেকৈ কেইবা পিছো কৰি ল'লোঁ সেয়া দেখিছেনে এতিয়া এইকেইটা চেপ দিম ইয়াৰ বাবে এখন এনেকৈ লৈ লৈছোঁ প্লেটতে আৰু এয়া চাওক একেবাৰে চিম্পুলকৈ প্ৰেছ কৰি এনেকৈ পকাই দিলেই হৈ যায় আৰু এইটো আগটো এৰাই নাযাব বাবে ইয়াত অকণমান পানী দি প্ৰেছ কৰি দিব তেতিয়া আৰু মুখনিখন খোল খাই নাযায় এনেধৰণে বাকী থকাকেইটাও মই এনেদৰে ঘূৰাই পকাই ল'ম আৰু কেইবাটাও দেখাই দিছোঁ তেতিয়া আপোনালোকৰ সুবিধা হ'ব এয়া চাওক চিম্পুলকৈ এনেকৈ প্ৰেছ কৰি গ'লেই হ'ল আৰু আগটোত অকণমান পানী দি লগাই দিব তেতিয়া আৰু খোল নাখায় এয়া চাওক এনেদৰে একেবাৰে ইজি হয় আপোনালোকে ভিডিঅ'টো চাই লৈ বুজিব পাৰিব এয়া এইটোও হৈ গ'ল ইয়াতে অকণমান পানী দি লগাই দিম এইকেইটা হৈ গ'ল এনেধৰণে মই গোটেইকেইটা ৰেডি কৰি ল'ম মই যিহেতু একাপ ময়দা লৈছিলোঁ ইয়াৰ পৰা মই দুটা লাডু হ'ল আৰু তাৰ পৰা ভালেখিনিয়ে ওলালে ইয়াত চাওক এনেধৰণে মই গোটেইকেইটা ৰেডি কৰি ল'ম এয়া মই গোটেইখিনি এনেদৰে বনাই ললোঁ আৰু এইফালে এখন পাতি দিছোঁ কেৰাহী কেৰাহীখনতে দিছোঁ অলপ সৰহকৈ ৰিফাইন তেল দিছোঁ ইয়াৰ ৰিফাইন তেলখিনি গৰম হ'বলৈ দিম আৰু গৰম হৈ অহাত ইয়াতে মই নিমকিকেইটা জুইটো মিডিয়ামত কৰি ৰাখি অলপ সময় ভাজি ল'ম ভালদৰে ভাজিব যাতে ভিতৰটো ভালদৰে ভাজ খায় একেবাৰে জুইটো বহাই দি কম সময় নাভাজিব নহ'লে তেতিয়া খাবলৈ ভাল নালাগিব কম জুইত সৰহকৈ মানে অলপ দেৰিলৈকৈ ভাজি থাকিব যাতে ভিতৰলৈকে খুব ধুনীয়াকৈ ভাজ খাই যায় আৰু খাবলৈ কিন্তু খুব ভাল লাগে যদি আপোনালোকে এতিয়ালৈকে বনাই চোৱা নাই এবাৰ ট্ৰাই কৰি চাব বুলি আশা ৰাখিলোঁ আৰু এইকেইটা চাওক প্ৰথম দিয়াখিনি মোৰ হৈ গ'ল আৰু এয়া চাওক কি ধুনীয়া এটা কালাৰ আহিছে লগতে শ্বেপটোৰ পৰা অলপ দেখিবলৈও ভাল লাগিছে নহয় জানো এয়া চাওক ধুনীয়া হৈছে আৰু এইকেইটা ছেকেণ্ডবাৰো মই এনেদৰে ভাজি ল'ম গোটেইখিনি এয়া চাওক অলপ ভিতৰৰখিনি মচমচীয়া হোৱালৈকে জুইটো কম কৰি ভাজি ভাজি থাকিব লাগিব আৰু এয়া চাওক এনেদৰে মই গোটেইখিনি ভাজি ল'ম আৰু এয়া চাওক মই গোটেইখিনি ভাজি ল'লোঁ আৰু এয়া চাওকচোন দেখিয়ে ধৰিব পাৰিছে হয়তো খাবলৈ কিমান টেষ্টি হ'ব মচমচীয়া কুৰকুৰীয়া সন্ধিয়া টাইমত যিহেতু এতিয়া বাৰিষাৰ সময়ত বৰষুণো দি আছে খাবলৈ ভাল লাগে সেইবাবে আৰু ওপৰতে দিছোঁ মই অলপ ক'লা নিমখ আৰু লগতে দিম অলপমান চাট মছলা আৰু ৰেড চিলি পাউদাৰ এনেদৰে দি সন্ধিয়া চাহৰ জুতি আপোনালোকে ল'ব পাৰে খাবলৈ খুব ভাল লাগে সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু এইখিনিতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়া প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেলাইকণ আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে আপোনালোকে মই যি যি ভিডিঅ' দিওঁ আপোনালোকে ন'টিফাই হৈ থাকিব পাৰিব ভিডিঅ'সমূহ পোনপ্ৰথমে আপোনালোকলৈ ন'টিফিকেশ্যন চাব এয়া চাওক খুব এটা সুন্দৰ সন্ধিয়া চাহৰ জুতি ল'ব পৰা নিমকি ৰেচিপি কেনে পালে জনাব আৰু এয়া আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইমানতে সামৰিছোঁ যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে পুনৰ অন্য তাৰ ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ